নমস্কাৰ, মিনাক্ষী ৰান্ধনীশাললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই লাডু, বাদামৰ লাডু। দেখিলেনে কি ধুনীয়া হৈছে এই লাডুখিনি। আপোনালোকে আজি এই লাডু বিহুত বনাব, বনাই পেলাই খাব। বৰ ধুনীয়া হয় লাডুটো, সদায়নো নাৰিকলৰ লাডু, তিলৰ লাডু কিমান খায়, এই বাদামৰ লাডু খাব। ইয়াত মানে পৰিমাণটো দেখাম এতিয়া মই প্ৰথমতে বাদাম অলপমান লৈ লৈছোঁ, বাকলি অলপমান গুচাম, নুগুচালেও নাই, যিখিনি যায় যাব আৰু বাকলি যিখিনি নাযায় থাকি যাব। মই এইখিনিত মই অলপমান আধা খুন্দা কৰি ল'ম। মিক্সাৰটোত অলপ অলপকৈ, মিক্সাৰ মানে আপুনি জুইচাৰটোত খুন্দি দিলে তেতিয়া পকৈ গ্ৰীণ হৈ নাযায় আধা খুন্দা, নহ'লে উৰালত খুন্দিব। এতিয়া বাতি এটা লৈছোঁ, বাতিটোত দুবাতি বাদামৰ গুড়ি লৈছোঁ। আপোনালোকে কাপ ল'লে দুকাপ ল'ব, এনেকৈ দুবাতি বাদামৰ গুড়ি লৈছোঁ। মই আৰু বনাম, তাৰমানে মই এনেই পৰিমাণটো দেখাই লৈছোঁ কিমান কিমান ল'ব লাগে, কিমানত যদি দুকাপ লয় দুকাপ বাদামৰ গুড়ি একাপ চুজি, তেনেকৈ মই দুবাতি বাদামৰ গুড়ি এবাতি চুজি ইমান ল'ব লাগে আধা কেন্দি। ঠিক তেনেকৈ গুড়ো দুবাতি ল'ব লাগিব, গুড় দুবাতি ল'ব। এইখিনি থৈ দিম মই আৰু বনাম পিছত। কেৰাহীখন পাতি মই ইয়াত এতিয়া গুড় দিম, তাৰ আগতে কিচমিচ কেইটামান থাকে এইকেইটাও মিক্সাৰত দিবলৈ থাকিবলৈ, মিক্সাৰখিনি ভালকৈ মিক্স কৰি ল'ম। আমি বাদামৰ গুড়ি আৰু চুজি মিক্স কৰি লৈছোঁ, ইয়াতে কিচমিচকেইটাও দি ল'ম। এতিয়া ইয়াত গুড় দুবাতি, ঠিক তেনেকৈ মই গুড়খিনি গোটাই ডাঙৰ ডাঙৰকৈ দি দিলোঁ, মানে কেলৈ গুড়খিনি কোমল পটককৈ গলি যাব, কাটিবলৈ নহ'ল আৰু, আপোনালোকে কাটি কাটিলে বৰ টান হ'লে গুড়খিনি, মোৰ গুড়খিনি মই কোমল মানে গুড়খিনি, সেইকাৰণে মই দিয়ে দিলোঁ। এতিয়া অকণমান পানী দি ভালকৈ পগাম, পানী অলপ দি দিব, পানীটো একো নাই, ভালকৈ পগাই দিলে হ'ল, বেছি হ'লেও এতিয়া ধুনীয়াকৈ ইয়াতে ভাং খাই যাব, একেবাৰে কোমল গুড় ভাং খাই যাব। ভালদৰে পাক উঠিব লাগিব, যেনেকৈ লাডুৰ কাৰণে আপোনালোকে পগাই তেনেকৈ পগাব লাগিব। এইবোৰ হেঁচি দিলে ভাগি যাব, একদম কোমল গুড় আছিলে। গুড়খিনি অকণমান ভাল হ'ব লাগে, পানী আৰু অকণ দি লৈছোঁ, ভালকৈ পাক উঠাব লাগিব। এই দুবাতি মই যেনেকৈ গুড় দিলোঁ, ঠিক আধা কাপমান পানী দি দিব, পানী দি ভালকৈ পাক উঠাই ল'ব লাগিব। পাক উঠাম মই ভালকৈ, পাক উঠাত আপোনালোকে ইয়াতে যদি ইলাচি গুড়ি অকণ দিয়ে, ইলাচি গুড়ি অকণ দিব পাৰে, ইয়াতে আপোনালোকে কিবাকিবি দিব, ঘি চি অকণ যদি দিব বিচাৰে ঘি অকণো দি দিব পাৰে, আৰু অন্য কিবাকিবি দিব খুজিলেও দিব পাৰে, কাজু অকণমান বেলেগ বেছি, পিষ্টা চিষ্টা দিব যিয়ে দি মন যায়। মই এনেই চিম্পুল বনাইছোঁ, ইয়াতে একো নিদিওঁ বিলাচি চিলাচি একো নিদিওঁ, মানে তাতে খালি কিচমিচ কেইটাকৈ বাদামতে অকণমান দিছোঁ আৰু। ভালকৈ পাক উঠাই ল'ব লাগিব, খালি পাক নুঠিলে নহ'লে টান নহ'ব নহয় লাডুটো। বিহুটো যেনেকুৱা যি নহওক, দুবিধমান বস্তু সৰহ হ'লে ভাল লাগে। আলহী দুলহী আহিলেও প্লেটখন একদম ভৰ্তি কৰি দিবলৈ বস্তুখিনি ভাল লাগে, সেইকাৰণে বনাব নাৰিকল লাডু, তেলৰ লাডু, পকা মিঠৈ, বাদামৰ লাডুও বনাব, লগতে ভালকৈ পাক উঠি গৈছে এয়া। যদি ইলাচি গুড়ি দিব বিচাৰে এইখিনি সময়তে ইয়াতে দি দিব পাৰে, ইলাচি গুড়ি ঘি চব দিব পাৰে। এতিয়া মই মিক্সাৰখিনি ইয়াত বাকি দিম, যিখিনি লৈছোঁ এইখিনি এয়া, এই মিক্সাৰখিনি গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ, ইয়াতে বাকি দিম, বাকি দি পেলাই ধুনীয়াকৈ মিক্স কৰি পেলাম। এতিয়া একো কৰি পেলাই গেছটো খালি বন্ধ কৰি দিব, নহ'লে বেছিকৈ পাক উঠি যাবগৈ, বেছিকৈ পাক উঠিলে মানে দিগদাৰ হৈ যাব, লাডু বনোৱাত কষ্ট আহি পৰিব। এই ধুনীয়াকৈ মিক্স কৰিলে এয়া হৈ গ'ল, এতিয়া লাডু হৈ যাব, আৰু একোৱেই কৰিব নালাগে। ইয়াত খালি বৰ গৰম হৈ আছে, বৰ গৰম হৈ কাৰণে অকণমান ভালকৈ মিক্সটো কৰি ল'লে ভাল আৰু, ইয়াতে ভালকৈ মিক্সটো কৰি, মিক্স কৰি একেবাৰে সহজ দেখিলে, একেবাৰে সহজ বনাবলৈ, ইয়াত একো কষ্ট নাই, আপোনালোকে সকলোৱে বনাব পাৰিব, সকলোৱে বনাব পাৰিব, একো কষ্ট নাই। খালি গুড়খিনি পগাওঁতে সাৱধান হাতত যাতে নপৰে চেটিকনি, নহ'লে একদম হাত চেলাই যাব, বিহু পকি যাব তেতিয়া, গতিকে গুড়খিনি সাৱধান। গুড় গৰম হ'লে পুৱাত গৰম হয়, বৰ গৰম কাৰণে চামুচে লৈছোঁ, হাতখন অকণমান তিয়াই ল'ব তেতিয়া নুপুৰে। এইখিনি নবনাওঁ, আমি টেবুললৈ লৈ যাম, ইয়াতে এনেই অকণমান মানে দি চাই লৈছোঁ, এইখিনি টেবুললৈ দি টেবুলত ধুনীয়াকৈ লাডু বনামগৈ। একেবাৰে ঠাণ্ডা হ'লেও আপুনি চিন্তা কৰিব নালাগে, পিচিক মাৰি এচামুচমান পানী দি আকৌ অকণমান গৰম কৰি পকাই দিলে হৈ গ'ল, ভাজি দিলে হৈ গ'ল, কেৰাহীত আকৌ আগৰ নিচিনা হৈ যায়, গতিকে ইমান কষ্টও কৰিব লাগে, বৰ গৰম বৰ গৰম বুলি বনাই থাকিব লাহে লাহে।
এইখিনি মই টেবুললৈ লৈ যাওঁ। ইয়াত গেছৰ ওপৰত বনাবলৈ দিগদাৰ, আপোনালোকক দেখুৱাবলৈও দিগদাৰ হৈছে। এতিয়া পকাত লৈ ল'লোঁ মই, এয়া লাডুখিনি হৈ গৈছে। এনেকৈ এনেকৈ লাডু বনাই বনাই গৈ থাকিব, আপোনালোকে খাবলৈও ভাল লাগিব। লাডুখিনি ঠাণ্ডা হ'লে বনাব নোৱাৰি, ঠাণ্ডা হ'লে আকৌ মানে আকৌ জুইৰ ওপৰতে কম জুই কৰি অকণমান ভাজি দিব লাগিব, তেতিয়া আকৌ গলি যাব অঙ্কুৰখিনি, গলি পেলাই আকৌ বনাব লাগিব। ইয়াক হৈ গ'লে কেলেনে এইটো চুজি লাগি থাকিলে যদি বকে হেৰি যেন দেখে, আপুনি হাতত চুজি অকণ লগাই ল'ব। চুজিখিনি কিন্তু ভাজি ল'ব নে শুকানে, মই পাহৰিছিলোঁ ক'বলৈ, চুজিখিনি শুকানে অকণমান ভাজি ল'ব, নেভাজিলে ভাল নালাগিব, কেঁচা কেঁচা গোন্ধাব। চুজিখিনি ধুনীয়াকৈ ভাজি ল'ব, তাৰ মিক্স কৰিব। এইখিনি লাডু এতিয়া খাই কিমান ভাল লাগিব, এতিয়া কেনেকুৱা লাগিলে ভিডিঅ'টো, ভাল লাগিলে নিশ্চয়, যদি ভাল লাগিলে লাইক এটা কৰি দিয়ক আৰু পটককৈ, আৰু ছাবস্ক্ৰাইবো কৰিব। ছাবস্ক্ৰাইব কৰাৰ লগে লগে ওচৰতে আহিব বেল আইকনটো, সেইটো টিপি দিব, গতিকে বেল আইকনটো টিপি দিব। এতিয়া বিহুত আপোনালোকে এইবোৰ বনাই মেলি খাব, খাই পেলাই মোলৈ কমেণ্ট দিব, যদি ভাল লাগিছে, বেয়া লাগিলেও কমেণ্ট দিব। এতিয়া মই আকৌ এটা পুনৰ ৰেচিপিলৈ আকৌ আহিম, আজিলৈ আহিছোঁ, নমস্কাৰ।